শীক মদাহী বুলিয়েই ক'ব মদাহীক যদি মদাহী বুলি কয় কোনোবাই বেয়া পাই লাভ নাই শিল্পী আৰু মদাহীৰ মাজত ভালকৈ এখন বাকযুদ্ধ হৈ আছে ছ'চিয়েল মিডিয়াত নমস্কাৰ বন্ধু বান্ধৱীসকল মই মৰুমী মোৰ ইউটিউব চেনেলটোলৈ আপোনালোক সকলোলৈকে স্বাগতম জনালোঁ আশা কৰোঁ আপোনালোকৰ সকলোৰে ভাল বৰ্তমান মোৰো ভালেই বাৰু হয় আপোনালোকে থামেল আৰু টাইটেল দেখি নিশ্চয় গম পাইছে আমাৰ মাজৰ পৰা ৰাজীৱ শদিয়া নাইকিয়া হ'ল আৰু তেওঁক কোনোবাই চিনি পায় আৰু তেওঁক কোনোবাই চিনি নাপায় তাক লৈ এখন ছ'চিয়েল মিডিয়াত আচলতে ভালকৈয়ে তৰ্কযুদ্ধ হৈ আছে কাৰণ জুবিন গাৰ্গ ডাঙৰীয়াই ৰাজীৱ শদিয়াক চিনি নাপাওঁ বুলি কোৱা কথাটোত ৰাইজে সহজভাৱে ল'ব নোৱাৰি বহুতো বেয়া বেয়া মন্তব্য কৰিছে আৰু তেওঁক বহু বেয়া বেয়াকৈ কমেণ্ট কৰি থকা সৰকাৰ কৰিছে হয় কোনোবাই কাৰোবাক ব্যক্তিগতভাৱে চিনি নোপোৱাটো স্বাভাৱিক বা তেওঁ জনপ্ৰিয় হোৱাটো বহুত দিন হোৱা নাছিল বাবেই হয়তো জুবিন গাৰ্গক তেওঁ লগ পোৱা নাছিল বাবেই ৰাজীৱ শদিয়াক তেওঁ চিনি নাপায় আৰু সেই চিনি নোপোৱাটোকে লৈ এতিয়া তুমুল বাকযুদ্ধ চলিছে ছ'চিয়েল মিডিয়াত কাৰণ চিনি নোপোৱাটোক লৈ এতিয়া ৰাইজে আঘাত পোৱা নাই আঘাত পাইছে ক'ত আপোনালোকে মন কৰিছেনে ৰাজীৱ শদিয়া এজন জাতিৰ মাটিৰ ভেটিক লৈ গীত গোৱা শিল্পী আৰু জুবিন গাৰ্গে তাকেই দম্ভালি মাৰি কৈছে যে ময়ো চোন জাতিৰ মাটিৰ গান গাওঁ সেইটো নিজৰ পৰিচয় নিজেই দিয়াক বাবে তেওঁক আচলতে সমালোচনা কৰিছে আৰু জুবিন গাৰ্গে যিসমূহ গীত গায় সেই গীতসমূহ একাংশ গীত আচলতে ভাল আৰু তাৰ মাজতে একাংশ একেবাৰে ফটো আমি গীত গায় তেওঁ আৰু তেওঁৰ সুৰ কণ্ঠ যথেষ্ট ভাল সেয়েহে অসমতে নালাগে আমাৰ ভাৰতবৰ্ষতো তেওঁ স্থান পাবলৈ সক্ষম হৈছে তেওঁক আমি অনাদৰ নকৰোঁ কিন্তু তেওঁ দুটামান স্বভাৱৰ বাবে ৰাইজৰ পৰা এনেকৈ গৰিহণা পাত্ৰ হ'বলগীয়া হয় কেতিয়াবা কেতিয়াবা মানে তেওঁ যথেষ্ট বিতৰ্কৰ মাজত সোমাই পৰে ডাঙৰক সন্মান কৰিব নজনা যাকে তাকে তই মই কয় আৰু অভদ্ৰামী কথা কিছুমান মদ খাই কৈ দিয়ে সেয়েহে তেওঁক এই বেয়া গুণবিলাকৰ নাম আমি ল'বই লাগিব কাৰণ মদাহীক সদায় মদাহী বুলিয়ে কয় তেওঁ মদ খাই যিমানেই ভাল কাম নকৰক কিন্তু মদ খাই অভদ্ৰামী কৰাতো সকলোৱে সহ্য কৰিব নোৱাৰে সেয়েহে সকলো অসমবাসীয়ে আচলতে মদ খোৱাটোক লৈ আৰু জুবিন গাৰ্গে এনেকৈ অভদ্ৰামী কৰাটোক লৈ বহুতে বেয়া পায় কিন্তু তেওঁ ভাল গুণো আছে সেই ভাল গুণবোৰ তেওঁক আমি বেয়া বুলি কেতিয়াও নকওঁ সেয়েহে মই এই ভিডিঅ'টোৰ মাজেৰে ক'লোঁ যে মদাহীক সদায় মদাহীয়ে কয় কিন্তু তেওঁ মদ যদি এৰি ভাল গুণবিলাক যদি আঁকোৱালি লয় যেনেকৈ গানৰ মাধ্যমেৰে বা ভাল ভাল গান তেওঁ উপহাৰ দিছিল অসমবাসীক যেনেকৈ জনপ্ৰিয় হ'ল ঠিক তেনেকৈ মদৰ অবিহনে তেওঁ ভালকৈ মানুহক সন্মান কৰি যদি ভাল নীতি নিয়মেৰে যদি চলে তেন্তে নিশ্চয় অসমবাসীয়ে তেওঁক মদাহি বুলি কেতিয়াও নকয় কাৰণ মদ খাই তেওঁ বহুতকে বহুত অৱদ্ৰামী কৰে আমি যোৱা বছৰ দেখিছিলোঁ এজন সত্ৰাধিকাকো তেওঁ গুৰু হিচাপে গ্ৰহণ নকৰোঁ বুলি বহু বিতৰ্কৰ মাজত সোমাইছিল সেই গতিকে জুবিন গাৰ্গৰ বেয়া দিশবিলাক মই যিবোৰ দেখিছোঁ সেইসমূহ মোৰ ভিডিঅ' যোগেদি উপস্থাপন কৰিলোঁ আৰু যদি আপোনালোকে ভাল লাগে কথাকেইটা লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু ভি যিসমূহে মোৰ ভিডিঅ'বোৰ নতুনকৈ চাইছে তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো ক্লিক কৰি অ'ল কৰি দিবলৈ নাপাহৰিব ধন্যবাদ